है आप लोग वेलकम टू माय चैनल उदित गाइस एप्रिशिएशन। तो वर्तमान बंधुअल मैं आसो नामकुलर शॉपत। तो घूम तो पाई सके आज मोर अनुष्ठान अपना चाहिए पा मिमिक्री अनुष्ठान विभिन्न जन विभिन्न पंथर मिमिक्री मैं करो। तो बोलो बेसि पलम नक आज भिडिओ आरम्भ करूँ। बंधु भाईटी जगदीश लैकने बर्तमान मैं नामकुलर राफत आई पालू। सो बर्तमान अनुष्ठान आरम्भ हुआ ना खंड पीछते पाम। सो चाहिए उदित कैसे चेनेल हाथ अपने आदरणी एक सम्मानीय उदीप्त उदीप्त कश्यप क्रिएशन यूट्यूबर आम मजल अहारे आम उद्यापन समिति तरफों तक धन्यवाद ज्ञापन कर अनुष्ठान प्रमुहूर्त उद्यापन समिति तरफों आम सम्मानीय सभापति महोदय एन गामोसार तहतक आदरणी जानव। आम उद्यापन समिति सभापति सम्मानीय अतुल चंद्र चौधरीदेवे माननीय उदीप्त कश्यपक आदरणी जाना से और तहतक आम भेरगाव ब्लक गति केखेक आज अनुष्ठान रूपायण करें आनुष्टानिक आहान जानव धन्यवाद। आम आदरणी कार्यसूची समाप्त करखेक कार्यसूची रूपायण करें अनुरोध जान प्रथमे प्रणाम ब्रह्मा कुरुपी सनातनहे जय राम राम के हब हरि जय राम राम के हब हरि ए हरि हे आप लोग वेलकम टू माय चैनल उदित गाइस एप्रिशिएशन। तो आज मैं अपना लोगों आगत ऊल्सो मैं मिमिक्री आगरा नरेन्द्र मोदी डांगरिया मिमिक्री आगरा तार पद अलग सलब चेस्ा कर हिमंत विश्व शर्मा डांगरिया जुबिनदार और अलग सलब बलिउडर किसी व्यक्ति मिमिक्री आगरा और अलग धेमाली अपना आगरा जो अपना भल लगे अपना देखा हम आज प्रथम सम्मानीय आमार भारतवर्षर प्रधानमंत्री डांगरिया नरेन्द्र मोदी अर्थात नरेन्द्र भाई दामोदर दास मोदी एटि मिमिक्री आगरा मिमिक्रीटी आगर आगे आगे मैं कब ऊल्सो मैं तक खूब भल पाँव इतना जो क्या जो भूलभ्रांति है सकते क्षमा कर दी मैं तहतक सम्मान करूँ सर मैं मिमिक्री अपना आगरा आरम्भ कर উন্নতির পথে ভাই বহন আজ এই নাম খোলা रात महोत्सव में आने के मुझे बहुत आनंद है, बहुत कुछ है। मुझे बहुत खुशी मिली, दिल को बहुत प्रसन्न हो गया। मित्रों मैं आप लोगों को ये बताना चाहता हूँ पहले मैं चाय बेचा करता था पहले मैं चाय बेचा करता था लेकिन मैं अब भारत का प्रधानमंत्री हूँ। ये आसाम की जो चाय है ना दुनिया की सबसे अच्छी चाय। मित्रों एबार मैं अपन हिमंत विश्व शर्मा नगरिया अपन आगरा सो उल्लेख अपने आगरा अपने आदरी लगभग
নমক তেনেকুৱা নহয় না কথাবিলাক তেনেকুৱা নহয় আপোনালোকৰ নাম খোলা ৰাজমহল খবৰ আহি পাই মোৰ বিৰাট ভাল লাগিছে সকলোৱে ভালে আছে তেনেকুৱা নহয় দেই ৰাতি দুটা বজাত মোৰ ওচৰত আহিছে ঘৰত খাই এতিয়া যদি বিস্ফোৰণত বাইক বঢ়াব নালাগে ইয়াৰ পৰা যা আৰু বাবা মই কিন্তু জীৱন্ত বিশ্বকৰ্ম নাগৰীয় দেই এইবাৰ অকণমান মই আমাৰ সাক্ষৰ পৰা মই জুবিনদাৰ কথা ক'ব বিচাৰিছোঁ বোলে কদ্দ কৰিম আপোনালোকে জানে তো এইবাৰ মই আপোনালোকৰ লগত এটা হেৰি কৰিব বিচাৰিছোঁ ধৰি লওক আপোনালোকে বৰ্তমান ৰঙিয়া ষ্টেচনত আছে বুলি ভাবি লওক ৰঙিয়া ষ্টেচন বা গুৱাহাটী ষ্টেচনত আছে অলপ ভাল ষ্টেচন এটা চ' তাতে প্লেটফৰ্মত কেনেকৈ ক'ব অসমীয়া অনুগ্ৰহ কৰি মন কৰিব পাঁচ পাঁচ ছয় তিনি শূন্য শূন্য উজনি লোৱা ৰঙিয়া মুৰ্গন চেলেক্ট পেচেঞ্জাৰ তিনি নম্বৰ প্লেটফৰ্মত ৰৈ আছে যদি হিন্দীত কয় এতিয়া ধ্যান দি দিয়ে পাঁচ পাঁচ ছয় তিন শূন্য শূন্য আপার জানে বাড়ি রঙ্গিয়া মুরগান সেলেক্ট প্যাসেঞ্জার তিন নম্বর প্ল্যাটফর্ম পর খড়ি হ্যাঁ যদি নিষেধ করে May I have your attention, please? Train number 55630 is arriving at platform number 3. So, বন্ধুসকল কি হ'ল এবাৰ মই ষ্টেচনটোৰ নাম নকওঁ মই ষ্টেচনটোলৈ গ'লোঁ গৈ কিনে মানে শুনিবলৈ গ'লে মই ৰৈ আছিলোঁ ট্ৰেইনৰ কাৰণে তাতে মানে এনেকৈ ক'লে আৰু যাত্ৰীসকল মন কৰিব পাঁচ পাঁচ ছয় দুই শূন্য ডিব্ৰুগড় নগৰ নিগম এক্সপ্ৰেছ তিনি নম্বৰ প্লেটফৰ্মত ৰৈ আছে মই কোৱা মানুহজনক ক'লোঁ বোলো দাদা বেয়া নাভাগে অকণমান ভালকৈ ক'ব নেকি মোৰ মানে তেওঁৰ উঠা মনত যোৱা নাই মানুহজনক দম দিয়ে কিনে ক'লা ইয়াতকৈ ভালকৈ ক'ব নোৱাৰোঁ যাবা মনত যোৱা লৈ থাক মোৰ তাতে ক'ব লগা আপোনাৰ আচ্ছা এতিয়া বৰ্তমান আমি অকণমান আদাবাৰী বাছ ষ্টেণ্ডলৈ যাওঁ চ' বন্ধুসকল আদাবাৰী বাছ ষ্টেণ্ডত যেতিয়া আমি যাওঁ সৰুৰ পৰা মই অবজাৰ্ভ কৰি আছিলোঁ পৰ্যবেক্ষণ কৰি আছিলোঁ ধৰি লওক ৰঙিয়া লাইনৰ গাড়ীবিলাক হেণ্ডিমেনবিলাকে কেনেকৈ মাতে সকলোৰে এটা নিজস্ব টিউন আছে ৰঙিয়া মানুহ হেণ্ডিমেনবিলাকে এনেকৈ মাতে তাৰপিছত নলবাৰীৰ যিবিলাক বাছৰ হেণ্ডিমেন তেওঁলোকে কেনেকৈ মাতে এই নলবাৰী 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 তাৰপিছত পাঠশালা বৰপেটা লাইন লাইনৰ মানুহবিলাক হেণ্ডিমেনবিলাকে কেনেকৈ মাতে এই হাউলি হাউলি পাঠশালা হাউলি হাউলি পাঠশালা পাঠশালা আগৰ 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 তাৰপিছত ভেৰগাঁও খৈৰাবাৰী লাইনৰ যিখিনি হেণ্ডিমেন আছে তেওঁলোকে কেনেকৈ মাতে কোনো মাত নাই কাৰণ মাতিলেও উঠিব নামাতিলেও উঠিব আমাৰ ইয়াত কেইখনমানে বাছ আছে কোনো মাতিব লগাৰ কোনো দৰকাৰ নাই আচ্ছা গুৱাহাটীৰ যিবিলাক বাছ আছে চিটি বাছ আছে নাৰেঙী লাইনৰ বাছবিলাক কেনেকৈ মাতে আপোনালোকে লক্ষ্য কৰিছেনে বাৰু এই নাৰেঙী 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 সাত মাইল লগ গৈছোঁ নাৰেঙী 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 আৰবাৰী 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 নাৰেঙী নাৰেঙী জালুকবাৰী নাৰেঙী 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 আহিলো বাৰাবিলাকে কেনে মাতে হেমামালিনী মেডাম আহি গ'ল চ' হেমামালিনী মেডামৰ পুত্ৰ স্বামীদেউ স্বামীদেৱলৈ কেনেকৈ কোৱা তাৰিফে তাৰিফ তাৰিফে তাৰিফ তাৰিফে তাৰিফ ইয়ে ভাই গেল ঘৰত যাব কিছুকে বাৰ্তা হয় না তো আদমি হতা নাই যা পায় তাৰপিছত মই হেমামালিনী মেডামৰ হাজবেণ্ড অৰ্থাৎ ধৰ্মেন্দ্ৰ ডাঙৰীয়াৰ অকণমান কম তাৰপিছত
পৱন অৰ্জুন আপোনালোকে চাইছে, পৱন অৰ্জুনৰ মাকে পৱন অৰ্জুনৰ কাৰণে ৰখি থাকে। তো পৱন অৰ্জুনৰ মাকে কি কয়, ৰখি ৰখি মানে পৱন অৰ্জুন আহে মানে পৱন অৰ্জুন বাইশত বাদ আহে। এইবাৰ ধৰি লওক আমাৰ ডিঙিটো ধৰা কৰি কেনে অজয় দেৱগণে কেনেকে কয় আৰম্ভ কৰিছো, শাড়ি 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 কৰণা কৰি পাৰি বাট নাহি, শাড়ি কৰণা কৰি পাৰি বাট নাহি, মাৰি বাটে পাঁচশ টকা কৰা বিমল পান মচলা আহে আহে কেশৰৰ টম। এইবাৰ মই আপোনালোকৰ লগত আগবঢ়াম ঋত্বিক ৰোশন, ঋত্বিক ৰোশনৰ বিশেষকৈ আপোনালোকে কৰিমেলিয়া নিশ্চয় চাইছে, শ্বেতা বুলি থকা কৰিমেলিয়া, কৰিমেলিয়া বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ কি হয় আহে এটা পৰিৱেশৰ সৃষ্টি কৰিব লাগিব, যাদু লাইকে আৰম্ভ কৰে, মা মা মোক একো দেখা নাই মাৰা মা মাৰা চশমা কি কৰে মা, তাৰপিছত মাক ৰেখা থাকে ৰেখাই গ দেউতা তোমাৰ চশমা ফুৰিছে উপায় মা মই দেখা পোৱা নাই মা তাৰপিছত আৰু লাহেকে দুটা চশমা যোৰ পিন্ধাই দিব, এতিয়া চব দেখিছো মই দুটা তিনিটা দেখিছো, এতিয়া গোটেই দেখিছো মই, এইবাৰ চেফ আলী খান আপোনালোকে জানে কৰিনা কাপুৰৰ হাজবেণ্ড मेरे नाम बाबू राव गन पत्र वाते हैं, इस अगर राजू तो बच्चे कहेगा ना तो सब भी तो बच्चे कहेगा रे तार भी सर अपने लोगों को ऑक्सर के मरो दस एक लाइन कम है बोलो ना बोलो हम लोग कम से कम तीन तीन करोड़ रुपए मिलेगा बोलो ये तार भी सर शक्ति का बोल आओ ललिता आओ অসমৰ বিভিন্ন ঠাইৰ বিভিন্ন ঠাইত বিভিন্ন চুকেকোণে থকা ঠাইবিলাকৰ সকলোৰে ভাষাবিলাক বেলেগ বেলেগ, মানে ক্ষমা কৰিব মই এতিয়ালৈকে মানে আমাৰ যিটো দৰঙীয়া ভাষাটো মই মানে আয়ত্ব কৰিব কাৰণে চেষ্টা কৰি আছো, এদিন পাৰিম। এই ধৰি লওক নলবাৰী বা আমাৰ কামৰূপীয়া সেইফালৰ মানুহবিলাকে কেনেকৈ মাতে ধুনীয়াকৈ গিৰিয়াব পাৰোঁ, ঐ কোন চিনে অ ভাত হৈছিল হ ভাত খাবা আকৌ আপুনি সেইখিনি কেনেকে যদি আপাৰ অসমৰ মানুহে বা কি কয় আৰু লখিমপুৰৰ মানুহে কয় সেই শুনি কিনে অকলে গ'লো মোৰ নিচেজ মানে ধেমাজি কেনেকে মাতে আৰু শুনিছেনে অকলে গ'লো ভাত হ'ল নহয় আহক আকৌ। আচ্ছা এইখিনি কথাকে যদি কোনোবা বাংলাদেশী নিয়াই দিয়ে তেতিয়া কেনেকুৱা হ'ব, ৰে ৰে তুই এনেকে একেবাৰে তাৰপিছত মই অকণমান আমাৰ সাংজানৰ মহিলাৰ কাগজে অকণমান কম শিকি আছো তাত ইমান পাৰ মানে ভাবিত চব ভাবি পৰীক্ষী ভাড়া চল্লিশ দিবি ন সত্তৰ বছৰে মই খান ফুৰিছে আৰু খান ফুৰিব মগান মই তহঁতক চব দিব যি লাগে ভাবিত কি ইচ্ছা কৰিব নালাগেতো মই ঘৰতে কাম কৰিছো নিজে কৰি ল চব জানি ল পিকনিক খাই আহিম তাৰ ঘৰ চিনি নাপায় চব জানে মই কি জানে হেমন্ত সেইকাৰণে আৰু সবৰ শেষত মই অকণমান গুণগুণাই দিম আৰু গুণগুণাই কেনে মোৰ অনুষ্ঠান সামৰণি মাৰিম। শান্তি দিয়া অস্থিরা বেগান পরখ লোয়ানা অভিবারি দুসুকুর শান্তি দিয়া পরমরণ খুড়া
তো বন্ধুসকল ভালে বিয়ার মাজেদি এইমাত্র মোট পারফরমেন্স আগবঢ়ালো। তো এতিয়া কন্টেক পিছতে এয়া পানি খাই আছো, ডিঙি শুকাই গৈছে। কন্টেক পিছতে আমি আমার ঘরে গমন করিম। তো বন্ধুসকল ভিডিওটো যদি ভাল লাগিছে লাইক করিব, চ্যানেলটি সাবস্ক্রাইব করিব, শেয়ার করিব। ধন্যবাদ। জয় জুবিন দা, জয় অসম, মন যায়।